News nor homu dorhko, Mahostomi, Hubakamanazanai studio at Moimukibu Sain. Sahok, Ajir Hongbadot Kiase. Jurador Abot of Honot, Rokibusun Hongbad Mail. So Bisoktober, Honibare, Jurator Abot of Honot, Prakton Montri, Rokibul Husene, Aijon Koreconi Hongbad Mail. Ukto Hongbad Melot, Prakton Montigurake, Hakonaristo Bizepi Sorkakono Koturba Kamal Snakuri Kwaise. Congress Sorkar Dinor, Pribur Asoni, Bondokuri Dise Bottoman of Sorkakone. On the Mulobidri Follot, Jonakadano, Jurula Korisibuli, Obizukore, Prakton Montrigorakie. Ami Mohajut Mohajutot Amar Soyjonogustiase, Soyjonogustic Telket Hogale, Soyjonogustic Jonazatikron Kurimbulikoi, Tinta Autonomous Council Dile, Tinta Kapunar Otroi Dile. তারে আকো কুজাস বংখিখিনি এটা সীমিত ঠাইত দিছে বাহিৰৰ এতিয়া জুহাটৰ কুজাস বংখিখিনি অটোনমাস কাউন্সিলত নহয় নগাঁৰ নহয় কনসার্ন হে বিলাক আমি জনজাতি সকলৰ লগত আমি কেদিমৰ পিছত দেউৰি জনগোষ্ঠীৰ যেটো ৰাজনৈতিক দল তাৰ লগতো খণ্ডি কৰিম গতিকে আমাৰ মহাজুতত সকলো সিপিএম সিপিআই অকল ইয়াতে নহয় মইটো আপোনাক গুজনিৰ কেটামান সমষ্টিৰ কথা কলো গতিকে মহাজুত হল বিৰোধী যিবিলাক ভূত আছে বিৰোধী মানে BJP বিৰোধী কি সকলো একত্ৰিত হোৱাৰ কথাটো কৈছো তাত এটা দলৰ কথা প্ৰশ্ন আহিব স্যার বহুতা বিভক্ত যেটো আঞ্চলিক শক্তি হৈছে এটা আমি বহুতা বিভক্ত বুলি কৈছো সকলোৱে কৈছে কি সকলোৰ লগত আপোনালোক আলোচনা কোন পৰ্যায়ত হেতু এটা ভাল প্ৰশ্ন হৈছে আমি যেতিয়া কা আন্দোলন কৰিছিল তেতিয়া দেখিছিল যে হদিয়াত অজস্ৰজত উলাইছ জুৰহাটত আমি খুজকাৰী তৎপৰ নাই বহুত মানুহ উলাইছে গোলাঘাটত উলাইছে উজনিৰ কথা কৈ আছো তেতিয়া আমি সুধিলো আমাৰ কংগ্ৰেছৰ লোকসকলক যে এই মানুহবিলাক আপোনালোকে চিনি পায়নি তেতিয়া বহুতে কৈছে যে এই মানুহবিলাকক আমি বেছি ভাগকে চিনি নাপাওঁ তেতিয়া খবৰ কৰিলোঁ এই লোকবিলাক যোৱাবাৰ নিৰ্বাচনত বিজেপিক ভোট দিছিল বিজেপিৰ মূলধন তাৰপিছত আসুৱে যেতিয়া আপোনাৰ কাৰণে আন্দোলন কৰিলে সেই মানুহখিনিয়ে গ'ল জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যিখিনি কৈছিল সেইখিনিয়ে গ'ল মানুহ একেখিনিয়ে গতিকে আসু জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এ জে পি কৰিছে অসম জাতীয় পৰিষদ তেওঁলোকক আমি কৈছোঁ যে আমাৰ লগত আহক মহাজোট হওক রাইজর দল করেছে মহাজুট হক কিবা কারণত আমার লগত নাহিব পারে সিদ্ধান্ত লব রাইজে রাইজে চাব যে আমি কত ভোটটো দিলে বিজেপি পরাভূত হব এতিয়া আসু হক জাতীয়তাবাদী হক এ জে পি যেটো করেছে তেওঁলোকৰ আমার লগত নাহিব পারে পথটো আমার বেলেগ হব পারে কিন্তু লক্ষ্যটো হল বিজেপিক পরাভূত করা গতিকে বিজেপিক পরাভূত করার কারণে রাইজে সিদ্ধান্ত লব বিজেপি বিরোধী ভোট যোদ্ধু সমষ্টি যাক দিলে যেন ধরনের বিজেপি পরাভূত হব সেই ধরনের রাইজে সিদ্ধান্ত লব মই খোলাকৈ যুটি সুধে সেইটোৱে উত্তৰ দিম সভ্যতাৰ কথা কৈছে তেওঁলোকে সভ্যতা সভ্যতাৰ কথা কোৱা নাই জানো আপোনালোকে ইউটিউবত চাওক সভ্যতা সংস্কৃতি আমাৰ বহুত ৰিচ আমাৰ এতিয়া অসমীয়া জাতি জনগোষ্ঠীৰ সকলো মিলনৰ বহুত ৰিচ যোৰহাটৰটোতো আৰু আপোনাৰ বহুতে আপোনাৰ বহুত ক্ষেত্ৰত অনুকৰণ কৰে মই আৰু এদিন আহি ক'ম চনবিলাক দেখাই দিম মোৰ বন্ধুক আহি এইটো অনুষ্ঠানৰ চন ইমান এইটো যে লিখা আছে ধুনীয়াকৈ 1872 মই কেইবিলাক কথা পিছত ক'ম আপুনি মই এতিয়া ডাইভাৰ্ট নকৰি ডাইৰেক্টলি ক'ব বিচাৰিছোঁ সভ্যতা কাক কয় আপুনি খুব মদ খোৱা যিটো মানুহ তেওঁৰ ল'ৰা ছোৱালীবিলাকক মদাহীক বিয়া নিদিয়ে নিবিচাৰে ন ছোৱালীজনীক যে মই মদাহীটোক বিয়া নিদিওঁ কিন্তু নিজে মদ খায় ঠিক তেনেকৈ আমাৰ সভ্যতাটো খুব ৰিচ আমি খুব ধনী সেই ক্ষেত্ৰত আভিজাত্য আছে কংকজ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট এতিয়াৰ পৰা শিৱসাগৰ প্ৰগতি হস্পিটেলত উপলব্ধ হ'ব সৰ্পদংশনৰ চিকিৎসা নিউজ নাওৰ এক বিশেষ প্ৰতিবেদন বিশ্ব সংজ্ঞাহৰণ দিৱস উপলক্ষে শুক্ৰবাৰে শিৱসাগৰৰ প্ৰগতি চিকিৎসালয় আৰু গৱেষণা কেন্দ্ৰত সৰ্পদংশনৰ এটি কক্ষ উদ্বোধন কৰা হয় কক্ষটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰে শিৱসাগৰ আসামৰিক চিকিৎসালয়ৰ অধীক্ষক ডাঃ ৰাজীৱ বৰুৱাই উল্লেখযোগ্য যে সৰ্পদংশনৰ চিকিৎসাৰ পৰা বঞ্চিত নহৈ যাতে ব্যক্তিজনে খৰতকীয়াকৈ চিকিৎসাৰ সুবিধা লাভ কৰিব পাৰে তাৰ বাবে দুখন বিচনাযুক্ত এই কক্ষটো মুকলি কৰা হৈছে এই কক্ষটোত প্ৰয়োজনীয় ঔষধৰ লগতে আন আন সা সৰঞ্জামৰ ব্যৱস্থা কৰা হৈছে
ইয়াৰ উপৰিও অতি কম খৰচত চিকিৎসালয়খনতে সাপে খুটা ব্যক্তিসকলক উন্নত চিকিৎসা প্ৰদান ব্যৱস্থা কৰা হৈছে। ইয়াৰ দ্বাৰা সৰ্প দংশনৰ ফলত উপযুক্ত চিকিৎসা নোপোৱাকৈ মৃত্যু হোৱা লোকৰ সংখ্যা হ্ৰাস পাব বুলি জানিবলৈ দিয়ে প্ৰগতি হস্পিটেলৰ কৰ্তৃপক্ষই। 16 অক্টোবৰ ৱৰ্ল্ড এনাস্থেছিয়া ডে বিশ্ব সংজ্ঞাৰণ দিৱস বুলি কয়, আৰু সেইটোৰ লগত সংগতি ৰাখি আমি আচলতে এটা স্নেক বাইট ৱাৰ্ড খোলাৰ পৰিকল্পনা কৰিলোঁ। আমি চৰকাৰী হিচাপে আমি ডিমো মডেলতো এটা মই অপেন কৰি আহিছোঁ, এতিয়া আমি তাতো কৰিছোঁ। আৰু যিহেতু আমাৰ বহুত ক্ষেত্ৰত কি হয়, স্নেক বাইটটো এনেকুৱা ধৰণৰ বস্তু যেতিয়া তেতিয়া হ'ব পাৰে, ৰাতি দিনত হ'ব পাৰে, আৰু এখন হস্পিটেলতো বহুত স্নেক বাইটৰ মানে সাপে খুটাৰ পিছত আহেগৈ। এতিয়া সেই সাপে খুটা পেচেণ্টবোৰ এটা আহিলে কি হয়, আমি দৰৱ নাথাকে বা আমি ছিষ্টেমেটিক নথকাৰ কাৰণে এবাৰ এফালে এইখন হস্পিটেলত পঠিয়াওঁ, সিখন হস্পিটেললৈ পঠিয়াওঁ। এই আমি যেনে ৰেফাৰ কৰি থাকোঁতে আমাৰ সময়টো নষ্ট হৈ যায়। যিটো আমাৰ গ'ল্ডেন যিটো আৱাৰ থাকে বা সোণালী সুযোগটো থাকে, আমি সাধাৰণতে হেৰুৱাই পেলাওঁ। সেইটো যাতে নহওক সেই হিচাপে আমি প্ৰপাইটৰৰ লগত কথা পাতিলোঁ, মালিকৰ লগত ডক্টৰ ধ্ৰুৱ শইকীয়া, তেওঁৰ লগত পাতিলোঁ। তেওঁক আমি ক'লোঁ যে আমি যিহেতু আমাৰ স্নেক বাইট যিবোৰ সাপে খুটে এইবোৰ দুখীয়া মানুহৰ হয়, 90% পেচেণ্ট দুখীয়া মানুহবিলাকৰ হয়, আৰু তেওঁলোকে আমাৰ খৰচটো বহন কৰিব নোৱাৰাৰ কাৰণে কি হয়, তেওঁলোকে ইখন হস্পিটেলৰ পৰা ইখন হস্পিটেলত দৌৰি ফুৰে আৰু আল্টিমেটলি পেচেণ্টবোৰ মৃত্যুমুখত পৰি আছে। তেওঁ একে এষাৰে কথাখিনি মানি ল'লে আৰু আমি তেওঁ মানে এটা ছ'চিয়েল ছাৰ্ভিচ হিচাপে তেওঁ এইটো আৰম্ভ কৰিব লৈছে। আৰু আমি দুটা ৰুম, আমি দুটা বেড আমি ঠিক কৰি লৈছোঁ, আৰু তাতে আমি ধৰক দৰৱবোৰ থাকিব, বাকী আনুষংগিক দৰৱবোৰ থাকিব, আৰু যিবোৰ দিবলগীয়া দৰৱ থাকে মানে স্নেক বাইট হ'লে সেইখিনি গোটেইখিনি থাকিব। আৰু তাত মানে আপোনাৰ একদম টোটেল মিনিমেল আপোনাৰ কষ্টত আমি পেচেণ্টক ছাৰ্ভিচ দিয়াৰ কথাটো ভাবিছোঁ। তাৰপিছতো যদি তেওঁ নোৱাৰে, তেওঁ যদি আহে লগালগ আমি ট্ৰিটমেণ্টটো দিম। দৰৱৰ খৰচটোতো আমি দিব নোৱাৰোঁ, পেচেণ্টে নিজে বহন কৰিব লাগিব। দৰৱৰখিনি আমি দিলোঁ আৰু আমাৰ ট্ৰিটমেণ্টটো লগালগ দিলোঁ। দিয়াৰ পিছত আমি যদি তেওঁ নোৱাৰে আমি ডিব্ৰুগড় মেডিকেল বা চিভিল হস্পিটেললৈ, কিন্তু আহিলে যাতে পেচেণ্টটো যাতে ঘূৰি নাযায়, পেচেণ্টটো যাতে মানে গ'ল্ডেন আৱাৰ্ছত সময়খিনিতে আমি যাক এটেক কৰিব পাৰোঁ, সেইটোৱে আমাৰ উদ্দেশ্য। তেতিয়া আমি আচলতে ডেফিনেটলি এই স্নেক বাইট ৰিলেটেড ডেটবোৰ আমি বচাব পাৰিম। মানে এনেই আমি কৰি আছোঁ, কিন্তু মানে এটা মানে জাষ্ট এইটো মানুহক সজাগ কৰিবৰ কাৰণে আমি এটা জাষ্ট প্ৰচেছটো আৰম্ভ কৰিছোঁ, মানে অকল সজাগতাৰ কাৰণে। দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতে ডবকাত স্বামীয়ে হত্যা কৰিলে পত্নীক। পূব যমুনা গাঁৱৰ পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি। নূৰ মিয়া নামৰ এজন লম্পট ব্যক্তিয়ে তাৰে ঘপিয়াই হত্যা কৰে পত্নী ৰেশমিনা বেগমক। নূৰ মিয়াই এই জঘন্য কাণ্ড সংঘটিত কৰি পলায়ন কৰিবলৈ চেষ্টা কৰে যদিও স্থানীয় ৰাইজে ধৰি বান্ধি গতাই দিয়ে আৰক্ষীক। ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি এতিয়া সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। আনহাতে আৰক্ষীয়ে অপৰাধীক কৰায়ত্ব কৰি অব্যাহত ৰাখিছে তদন্ত প্ৰক্ৰিয়া। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7। মহাসপ্তমীৰ সন্ধিয়া তিনিচুকীয়াত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মহাসপ্তমীৰ সন্ধিয়া তিনিচুকীয়াত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। দাহাল বাবাৰ আৰ্শিক ল'বলৈ উপস্থিত মুখ্যমন্ত্ৰীগৰাকী। প্ৰতি বছৰে দাহাল বাবাৰ আৰ্শিক ল'বলৈ আহি উপস্থিত হয় তিনিচুকীয়া আইন মহাবিদ্যালয়ৰ সমীপত থকা কালিদাস দাহাল বাবা মন্দিৰত। তিনিচুকীয়াত উপস্থিত হৈ সকলোকে পূজাৰ সময়ত কোভিড প্ৰট'কল মানি চলিবলৈ আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7। বিনা বেতনেৰে অৱসৰ লোৱা জমিৰা জনজাতি এম ই স্কুলৰ প্ৰতিষ্ঠাপক প্ৰধান শিক্ষকৰ আৰ্থিক দুৰৱস্থা। শিক্ষকতাৰ দৰে এটি সমাজ গঢ় দিয়া কামত নিজক বিনা বেতনেৰে নিয়োজিত কৰি এতিয়া আৰ্থিক দীনতাত ভুগিবলগীয়া হৈছে এজন শিক্ষক। ডিব্ৰুগড় জিলাৰ মৰাণ বিধানসভা সমষ্টিৰ জামিৰা টেপৰ গাঁও নিবাসী কান্তেশ্বৰ সোণোৱালে এতিয়া চিকিৎসাৰ নামত সৰ্বশান্ত হ'বলগীয়া হৈছে। 1987 চনৰ পৰা বিনা বেতনেৰে শিক্ষকতা কৰি 2017 চনৰ ডিচেম্বৰত অৱসৰ গ্ৰহণ কৰিছিল। 2017 চনত হৃদৰোগত আক্ৰান্ত হৈও বৰ্তমানেও চিকিৎসা গ্ৰহণ কৰি আছে। অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰাৰ পাছতে ৰাইজে দিয়া দান বৰঙণি লৈ উন্নত চিকিৎসাৰ বাবে শ্বিলঙলৈ গৈছিল। তাতে তেওঁ জটিল অস্ত্ৰোপচাৰ কৰাত এতিয়া নিয়মিত ঔষধ খাবলৈও তেওঁৰ হাতত নাই কোনো ধন। শিক্ষকতা কৰি তেওঁ জীৱন উচৰ্গা কৰা সোণোৱালক এতিয়া হৃদয়বান লোকৰ সহায়ৰ প্ৰয়োজন। চৰকাৰৰ পৰা কোনো ধৰণৰ সহায় তেওঁ আজি পৰ্যন্ত লাভ নকৰিলে। মৰাণৰ বিধায়ক চক্ৰধৰ গগৈয়ে বেমাৰ খবৰ লৈ সহায়ৰ প্ৰতিশ্ৰুতি দিছিল যদিও কোনো ধৰণৰ সহায় আগনবঢ়ালে। সোণোৱাল কছাৰী স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দীপু ৰঞ্জন মাকৰাৰীয়েও তেওঁ সহায়ৰ প্ৰতিশ্ৰুতি দি খবৰ ল'বলৈ সময় নাপালে। অৱশেষত কান্তেশ্বৰ সোণোৱালে সহায় বিচাৰিছে ৰাইজৰ।
তেওঁৰ যোগাযোগ নম্বৰ 9957668189। গতিকে কোনো হৃদয়বান লোকক আহ্বান জনাইছো তেওঁৰ প্ৰতি কিছু সহায়ৰ হাত আগবঢ়াবলৈ। মই শ্ৰী কান্তেশ্বৰ সোণোৱাল, ডিব্ৰুগড় জিলাৰ গ্ৰাম্যাঞ্চলৰ অৱস্থিত জামিৰা জনজাতি এম স্কুলৰ প্ৰধান শিক্ষক আছিলোঁ। 1987 চনৰ পৰা 2017 চনলৈকে বিনা বেতনেৰে শিক্ষকতা কৰি গ'লোঁ। ইয়াৰ মাজতেই স্কুল চলাই থকা অৱস্থাতেই মই হৃদৰোগত আক্ৰান্ত হ'লোঁ। অসম চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্দেশক্ৰমে উন্নত চিকিৎসাৰ কাৰণে শ্বিলঙৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ইণ্ডিয়া গান্ধী ৰিজনেল ইনষ্টিটিউট অৱ হেল্থ এণ্ড মেডিকেল ছায়েন্সত উন্নত চিকিৎসাৰ কাৰণে গ'লোঁ। তালৈ গৈ মোৰ তাত হাৰ্টৰ অপাৰেশ্যন হ'ল। ৰাইজৰ সহায় সহযোগ দিয়াৰ কাৰণে মই কিছু সকাহ লাভ কৰিছিলোঁ চৰকাৰৰ তৰফৰ পৰাও, কিঞ্চিত পৰিমাণে মোক সাহায্য আগবঢ়াইছিল। কিন্তু সেই টকাৰে মোক যথেষ্ট হোৱা নাছিল, যিহেতু মই আৰ্থিক দিশত তেনেই জুৰুলা। বিনা বেতনেৰে কাম কৰিলোঁ, আজিলৈকে মই কোনো সেই স্কুল তৰফৰ পৰা সহায় নাপালোঁ। এতিয়া মই নিয়মিতভাৱে ঔষধ সেৱন কৰি থাকিবলগীয়া হয়, কিন্তু সেইখিনি কৰিবলৈ যাওঁতে মোৰ বহুত অসুবিধা হৈছে, বহুত চিন্তিত হৈ পৰিবলগীয়া হৈছে। যি কি নহওক, মই সদৌ ৰাইজৰ ওচৰত যদি কোনোবাই মোক সহায় কৰিবলৈ বিচাৰে তাৰ কাৰণে মই আপোনালোকৰ ওচৰত নমস্কাৰ জনাইছো। বিদ্যাধৰ কলিতা, ৰিপৰ্ট নিউজ নাও 24x7। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন অনুষ্ঠান আৰু বা বাতৰিৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ।